অহা 1 অক্টোবৰত কাজিৰঙাত আৰম্ভ হ'ব 2024-25 পৰ্যটন বৰ্ষ। আগন্তুক পৰ্যটন বৰ্ষত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ নিৰাপত্তাৰ দিশত অধিক মনোনিৱেশ কৰিব ৰাষ্ট্ৰীয়। লগতে প্ৰতিগৰাকী পৰ্যটকে যাতে সুন্দৰভাৱে ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰি ৰাষ্ট্ৰীয় উদ্যানখনৰ জৈৱ বৈচিত্ৰতাৰ বিৰল অভিজ্ঞতা লাভ কৰিব পাৰে তাৰেই প্ৰস্তুতি আৰম্ভ কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। ক্ষেত্ৰত যিহেতু পৰ্যটকক নিৰাপদে ৰাষ্ট্ৰীয় উদ্যান দৰ্শনৰ লগতে গছ বনৰ পৰা আৰম্ভ কৰি বন্য জীৱকুলৰ বিষয়ে পৰ্যটকক সুন্দৰ ধাৰণা দিয়াৰ বিশেষ দায়িত্ব থাকে জীপ চালকৰ ওপৰত। গতিকে প্ৰতিজন জীপ চালকৰ দক্ষতা বৃদ্ধিৰ বাবে প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে কৰ্তৃপক্ষই। অৱসৰপ্ৰাপ্ত বন বিষয়ৰ উপৰিও অভিজ্ঞ ব্যক্তিৰ দ্বাৰা 19 ছেপ্টেম্বৰৰ পৰা 10 অক্টোবৰলৈকে অৰ্ধসহস্ৰাধিক জীপ চালকক কেইবাটাও পৰ্যায়ত প্ৰশিক্ষণ আৰম্ভ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। আনহাতে এই প্ৰশিক্ষণৰ যোগেদি জীপ চালকসকল উপকৃত হ'ব বুলি প্ৰকাশ কৰিছে প্ৰশিক্ষাৰ্থীসকলে। কিন্তু আমি যেতিয়া ইনক্ৰিজ কৰিম আমি সেইটোও ভাবিছোঁ কি টুৰিষ্টবিলাকে কোনো প্ৰকাৰে এটা কিবা আনটুৱাৰ্ড ইঞ্চিডেণ্ট নহয় কিবা এক্সিডেণ্ট নহয় সেইটো কাৰণে এতিয়া আমাৰ আৰম্ভ হৈছে ট্ৰেইনিংবিলাক চলি আছে। জিপচি ড্ৰাইভাৰ যিমান আমাৰ সকলো জিপচি ড্ৰাইভাৰ এইটো 500 মান জিপচি ড্ৰাইভাৰ সকলক আমি এতিয়া ট্ৰেইনিং দি আছোঁ আৰু সেই ট্ৰেইনিঙত আমি টুৰিষ্টৰ চেফটি টুৰিষ্টক আমি কেনেকুৱা এৱেৰ কৰাম সেইটো আমি কৰি আছোঁ। এইটো আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টে ভাল এটা পদক্ষেপ গ্ৰহণ কৰিছে। যিহেতু যিসকল পৰ্যটক আমাৰ কাজিৰঙালৈ আহে তেওঁলোকক আমি কিছুমান কথা ক'বলগীয়া হয় বা তেওঁলোকে আমাক প্ৰশ্ন কৰে যিকোনো বিষয়ৰ ওপৰত প্ৰশ্ন কৰে সেই প্ৰশ্নৰ যাতে আমি সঠিক উত্তৰ দিব পাৰোঁ সেই তাৰ উপলক্ষে আচলতে ফৰেষ্ট ডিপাৰ্টমেণ্টে এই সিদ্ধান্ত গ্ৰহণ কৰি আমাক স্কিল ডেভেলপমেণ্টৰ এটা ট্ৰেইনিং দিছে আৰু এই ট্ৰেইনিংটোৰ নামাকৰণ কৰা হৈছে এনেধৰণে অৰণ্য চাফাৰী আৰু দৰ্শনাৰ্থীৰ অভিজ্ঞতাৰ বাবে প্ৰশিক্ষণ আৰু দক্ষতা বৃদ্ধি। সেই উপলক্ষে আমি ইয়াতে আহি উপস্থিত হৈছোঁ আৰু ট্ৰেইনিং গ্ৰহণ কৰিছোঁ। তেখেতসকলৰ মানে বহুতো অভিজ্ঞ লোক তেওঁলোকে নিমন্ত্ৰণ কৰি আনিছে আৰু তেওঁলোকে আমাক ইতিমধ্যে প্ৰশিক্ষণ দিয়া আৰম্ভ কৰিছে।